বন্ধু, এক সেউজীয়া বাস্তৱ এই বিশেষ অনুষ্ঠানলৈ আপোনালোকক আদৰণি জনাইছোঁ। লখিমপুৰৰ পৰা আহি আজি পি আই নিউজৰ বাকৰিত উপস্থিত হৈছেহি আজিৰ অনুষ্ঠানৰ অতিথিগৰাকী। অনুষ্ঠানৰ অতিথিগৰাকী যথেষ্ট সন্মানী, পঞ্চমমান শ্ৰেণীত পঢ়া এজন ছাত্ৰ, আৰু ছাত্ৰজনৰ ঘৰৰ পৰিৱেশ তেনেকুৱা উচ্চাকাংক্ষী বা অৰ্থনৈতিকভাৱে সাংঘাতিক স্বচ্ছল নহয়। পিতৃয়ে পাইপ মিস্ত্ৰীৰ কাম কৰে, অৰ্থাৎ দিনটোৰ বাবে ওলাই যায়, দিনটোৰ বাবে ওলাই গৈ কাম কৰি আহি ঘৰত পোহপাল দিয়ে। সমান্তৰালভাৱে এজন পুত্ৰক বৰ্তমান যি বস্তু পাতিৰ দাম, যি শিক্ষানুষ্ঠানৰ বাবে যিখিনি অৰ্থৰ প্ৰয়োজন, এই অৰ্থখিনিও সমান্তৰালভাৱে কৰ্মৰ জৰিয়তে আনি তাৰ প্ৰতিভাখিনি বিকাশৰ বাবে প্ৰয়াস কৰি আছে। এক বাস্তৱটো সেউজীয়া কৰাৰ বাবে যথেষ্টখিনি সংগ্ৰাম কৰি অহা এটা পৰিয়াল, আৰু লখিমপুৰৰ পৰা আমাৰ বাকৰিত উপস্থিত হৈছে সেই পৰিয়াল। মই সময় নলৈ তেখেতৰ ওচৰলৈকে যাব ওলাইছোঁ। আমিনুৰ আলি, তোমাক আমাৰ এই অনুষ্ঠানক স্বাগতম জনাইছোঁ। তুমি বুলি কৈছোঁ যিহেতুকে পঞ্চমমান শ্ৰেণীত পঢ়া, তোমাৰ পৰিচয়টো দি দিয়াচোন। নমস্কাৰ, মোৰ নাম মহম্মদ আমিনুৰ আলি। মই লখিমপুৰ বগীনদীৰ পৰা আহিছোঁ, শিঙি দলনিৰ পৰা। আৰু মই গান মোৰ বহুত ভাল লাগে গাই, আকৌ মই ইয়াত গান গাব আহিছোঁ। আমাৰ অনুষ্ঠানত অহা ব্যক্তিসকল দৰাচলতে অকণমান পৃথক, অকণমান ব্যতিক্ৰম, সাধাৰণ শ্ৰেণীৰ তেনে মিতব্য এটা পৰিয়ালত বসবাস কৰা আমিনুৰ আলি। আৰু আমিনুৰ আলিৰো এটা সপোন, তেখেতৰ গান গোৱাৰ। আৰু সেই গান গোৱাৰ সপোনৰ লগতে তেখেতৰ সৈতে কিছুমান কথা পাতিম, জানিবলৈ চেষ্টা কৰিম সেই কণমানি ল'ৰাটোৰ দৰাচলতে কি হোৱাৰ সপোন বা ভৱিষ্যতে কি হোৱাৰ পৰিকল্পনা কৰিছে, আৰু বিভিন্ন ধৰণৰ কথা। মাতৃও আজি আমাৰ অনুষ্ঠানত আছে, পৰৱৰ্তী পৰ্যায়ত মাতৃৰ ওচৰলৈকে যাম। কিমান সংগ্ৰাম কৰিব লাগে এটা জীৱন জীয়াই কৰাৰ ক্ষেত্ৰত, এটা সপোন বাস্তৱ কৰাৰ ক্ষেত্ৰত। তুমি গান গাই ভাল পাওঁ বুলি ক'লা, তুমি ভাল পোৱা এটা গান আমাৰ দৰ্শকসকলক শুনাব লাগে প্ৰথম প্ৰথমে। আৰু অনুষ্ঠানত চাই থকা দৰ্শকসকলক কৈছোঁ, দৰাচলতে এটা থলুৱা লখিমপুৰৰ বেংগলী বা বাংলা ভাষা এটাত সি ভালকৈ বুজি পায়, অসমীয়া ভাষা অকণমান তাৰ অসুবিধা হয়। যিহেতুকে আমাৰ অসমখন বিভিন্ন জাতি আৰু ভাষা ভাষীৰ মানুহ বসবাস কৰা এখন ৰাজ্য, গতিকে ই কিছু কিছু ক্ষেত্ৰত আমিনুৰে অকণমান তাৰ থলুৱা ভাষাও ব্যৱহাৰ কৰিব পাৰে। গতিকে এই ক্ষেত্ৰত আপোনালোকে তাক উৎসাহ যোগাই তাৰ ভুলবিলাক ত্ৰুটিসমূহ শুধৰাই ল'ব। এটা গান এটা আমাক দৰ্শকসকলক শুনাব লাগে। আৰু তুমি মোক কৈছিলা নহয় যে তোমাৰ অঞ্চলৰ যিটো ভাষা, সেই ভাষাটোহে তুমি ভালকৈ বুজি নোপোৱা অসমীয়া ভালকৈ, সেইটো ভাষাৰো তুমি অনুষ্ঠানটো কৰিব পাৰা। আমাৰ অসমখনত বিভিন্ন জাতি ভাষা মানুহ লগ হৈ যিহেতুকে আমি থাকোঁ, আমি এক। তুমি ভাল পোৱা এটা গান আমাক দৰ্শকসকলক শুনাব লাগে। মেঘে গিৰ গিৰ কৰে, আহিৰ মেঘে কৰে, মেঘে গিৰ গিৰ কৰে, আহিৰ মেঘে কৰে, বালাগি আগলতি কলা পাত লৰে, বালাগি আগলতি কলা পাত লৰে, এজাক যেন বৰষুণ আহু আহু কৰে, মেঘে গিৰ গিৰ কৰে, আহিৰ মেঘে কৰে, মেঘে গিৰ গিৰ কৰে, আহিৰ মেঘে কৰে, বহুদিনে চন পৰা মোৰ গাঁৱৰ মাটি ধৰা, বহুদিনে চন পৰা মোৰ গাঁৱৰ মাটি ধৰা, চহ কৰি সেউজ কৰিম, চহ কৰি সেউজ কৰিম, আনন্দে নধৰে, মেঘে গিৰ গিৰ কৰে, আহিৰ মেঘে কৰে, মেঘে গিৰ গিৰ কৰে, আহিৰ মেঘে কৰে। কি সুন্দৰকৈ দৰ্শকসকলক ভূপেন্দ্ৰ সংগীত এটা উপহাৰ দিছে, কণ্ঠ সঁচাকৈ ভাল তোমাৰ। আজৰি সময়ত কি কৰা, কোন শ্ৰেণীত পঢ়ি আছা এতিয়া বৰ্তমান? মই ক্লাছ ফাইভত পঢ়ি আছোঁ। আজৰি সময়ত কি কৰা? বাকী টাইম ৰাতিপুৱা পঢ়োঁ, আকৌ ৰাতি আৰু ৰাতিও পঢ়োঁ, আৰু যিখিনি বাকী টাইম থাকে গানৰ প্ৰেক্টিছ কৰোঁ। মই সোধাৰ আঁৰত কথাটো এইটোৱে আছিলে যে আনুষ্ঠানিক শিক্ষা যিহেতুকে গ্ৰহণ কৰি আছে, গতিকে আনুষ্ঠানিক শিক্ষাৰ দূৰত ই দৌৰিছে, তাৰ সমান্তৰালভাৱে ই তাৰ যিটো প্ৰতিভা, যিটো সংগীতৰ যাত্ৰা, ইয়াকো অব্যাহত ৰাখিছে। তুমি হিন্দী গান এটা গাম বুলি কৈছিলা আমাৰ অনুষ্ঠানত, দৰ্শকসকলক শুনাব লাগে এটা হিন্দী গান। মই আৰমান মালিকৰ
গান গাম। মুজক বরসাত বনালো এক লম্বি রাত বনালো আপনে জজবাত বনালো জানা মুজক আলফাজ বনালো দিল কি আওয়াজ বনালো গহরা সা রাজ বনালো জানা নেশাও মে বেকনে দো মেরে কাতল মুঝে জীনে কাক তো দো মুঝকো বরসাত বনালো এক লম্বি রাত বনালো আপনে জজবাত বনালো জানা। ধন্যবাদ, অতি সুন্দর একটা গান আমাক উপহার দিছে। হিন্দী গীত যথেষ্টখিনি ভাল গায়, যদি বাদ্যযন্ত্র থাকিলে হেতেন তেতিয়াহলে অনুষ্ঠানটো আরো বেশি মধুর হলে হেতেন। কিন্তু আমার এই অনুষ্ঠানত আমি বাদ্যযন্ত্র এই কারণে নলও যে নিভাস যেখানে প্রতিভা যত শিপা থাকে এই শিপার প্রতিভাখিনি বিকাশের ক্ষুদ্রতম প্রয়াস করো। যথেষ্টখিনি সরু কম বয়সতে বহুত ডাঙর ডাঙর গান গাই আসা, বিদ্যালয়ত কিবা আনুষ্ঠানিক শিক্ষা গ্রহণ করেছা সংগীতের? মিউজিকাল ক্লাস নকৰো এতিয়া, মায়ে শিকায়। মায়ে শিকাই আছে তোমাক এই গানসমূহ? মায়ে ক'ৰবাত সংগীত বিদ্যালয়ত শিক্ষক নে মায়ে ক'ৰবাত শিকিছিলে আগতে? মায়ে মোবাইলৰ পৰা শুনি শুনি যিখিনি পাৰিছে মোক শিকাইছে। মই অনুষ্ঠানটোত নামেই সেইকাৰণে দিছিলোঁ বন্ধু এক সেউজীয়া বাস্তৱ। দৰাচলতে এনেকুৱা ধৰণৰ মানুহ আছে আমাৰ সমাজ ব্যৱস্থাত বা অসমত, তেওঁলোকে অকণমান সঠিক নিৰ্দেশনা দিলে তেতিয়াহ'লে তেওঁলোকৰ যি প্ৰতিভা, এই প্ৰতিভাসমূহে আকাশ চুব আৰু অসমলৈ গৌৰৱ কৰি আনিব। মাতৃয়ে মোবাইল ফোনত গানসমূহ শুনি পুত্ৰক শিকাইছে, সমান্তৰালকৈ পঢ়া শুনাৰ কামো কৰিছে। অৰ্থনৈতিকভাৱে সাংঘাতিক স্বচ্ছল নহয়, যেতিয়া পিতৃয়ে কামলৈ ওলাই যায় পুত্ৰৰ বেদনা অকণমান লাগে পঢ়ার সমান্তরালভাবে, যেহেতুকে পিতৃয়ে সদায় কামলৈ ওলাই যায় আর কামৰ পৰা ওলাই আহি বা কামৰ শেষত যিখিনি পয়সা বা বেতন পায় তার বিনিময়তে ঘৰ বা সংসারখন চলায়। গতিকে অনুষ্ঠানত আৰু কথা পাতিম, সময় হৈছে কণ্টেক বাণিজ্যিক বিরতি লওয়ার। বিরতির পিছত পুনৰ উভতি আহিছো আপোনালোকৰ মাজলৈ। আপোনালোকে চাই আছে বন্ধু এক সেউজীয়া বাস্তৱ, এক জীয়া জীৱনৰ কাহিনী লৈ আমি এই অনুষ্ঠানত আছোঁ। লখিমপুৰৰ আমিনুৰ আলী পঞ্চমমান শ্ৰেণীত পঢ়া ছাত্ৰজনে এটা গান লিখিছে, গানটো হিন্দী। হিন্দী গানটো লিখিছে, কি কি লিখিছে এতিয়ালৈকে ময়ো গম পোৱা নাই, গানটো এই অনুষ্ঠানত শুনিম। সি যে লিখিবলৈ চেষ্টা কৰিছে সেইটো বহুত ডাঙৰ কথা। যিটো সময়ত কণ কণ ল'ৰা ছোৱালীয়ে বিভিন্ন ধৰণৰ খেলি ধেমালি কৰি সময় কটায়, সেইখিনি সময়ত সি পঢ়াৰ সমান্তৰালকৈ খেল ধূলা কৰাৰ লগতে গান লিখাৰ যিটো প্ৰয়াস কৰিছে ই যথেষ্ট গঠনমূলক। আৰু অনুষ্ঠান চাই থকা দৰ্শকসকলক কৈছোঁ, আপোনালোকৰো যদি সন্তান আছে তেতিয়াহ'লে তেওঁলোকক এনেকুৱা ধৰণৰ সৃষ্টিশীল প্ৰতিভাসমূহ বিকাশৰ বাবে অভিভাৱক শিক্ষকসকলে অকণমান গুৰুত্ব দিয়ক। আনুষ্ঠানিক শিক্ষাৰ পিছত দৌৰি নাথাকিব, আনুষ্ঠানিক শিক্ষাই কিন্তু এটা সময়ত আপোনাৰ ল'ৰা ছোৱালীক পংগুহে কৰিব। আহকচোন তেখেতৰ ওচৰলৈকে যাওঁ, আমিনুৰে কি হিন্দী গীত গাইছিলে সেই হিন্দী গীতৰ কলি আপোনালোকক শুনাওঁ। তুমি এটা হিন্দী গান অলৰেডি লিখিছা আৰু ষ্টেজ পাৰফৰ্মেঞ্চো কৰিছা, সেই গানটো আমাৰ দৰ্শকসকলক শুনাব লাগে। জগ মে ইশ্ক জগতা হে তেরে নাম পে মেরি জিন্দগি হে জগ মে ইশ্ক জগতা হে তেরে নাম পে মেরি জিন্দগি হে তেরা নাম তেরা নাম তেরা নাম তেরা নাম। কিমান সনত লিখিছিলে গানটো যোৱাবাৰ? যি হওক, অনুষ্ঠানটোত দৰাচলতে প্ৰিপাৰেশ্যন নাছিল এটা কোনো ধৰণৰ এনেকুৱা ধৰণৰ গান গাব দিম বুলি, অনুষ্ঠানটোৰ ব্ৰেকৰ সময়ত আমাৰ আলোচনা হৈছিল আৰু সেইখিনিক লৈ তাক আৰম্ভ কৰিছোঁ। আপোনালোকে আশীৰ্বাদ কৰক যাতে এই কণমণি ল'ৰাটোৱে এটাৰ পিছত আন এটা গান উপহাৰ দিব পাৰে। আৰু আটাইতকৈ ভাল লাগিছে যে ৰাষ্ট্ৰীয় ভাষাত সি এটা গান লিখিছে। তোমাৰ ছাপৰ্ট কাৰ পৰা পোৱা, মা দেউতা পৰিয়ালৰ বা ওচৰ চুবুৰীয়াৰ পৰা ছাপৰ্ট পোৱানে? মই অকল মা আৰু দেউতাৰ পৰাই ছাপৰ্ট পাওঁ, আৰু আমাৰ গাঁৱৰ মানুহবিলাক আমাক ছাপৰ্ট নিদিয়ে। সেইখিনিতো মই নাজানো। কণমানি ল'ৰা ছোৱালীবিলাকৰ গাত
ভগৱান থাকে আৰু তেওঁলোকে সাধাৰণতে মিছা কথা খুব কম কয়। আপুনি মই সমাজ ব্যৱস্থাত বয়সৰ লগে লগে বয়স ডাঙৰ বৃদ্ধি হোৱাৰ লগে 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 কিছু কিছু মিছা কথা কোৱা আৰম্ভ কৰোঁ আৰু এই মিছা কথা কোৱাবিলাকেই কিন্তু সমাজ ব্যৱস্থাত ক্ষতি কৰে। আজি এই অনুষ্ঠানটো চাই থকা সেই সমাজ ব্যৱস্থা লখিমপুৰৰ শিঙিদলনিৰ নিবাসীৰ গাঁওবাসী মানুহক এটা কথা অনুৰোধ জনাম যে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ প্ৰসাৰ হৈছে, আপোনালোকে মুছলমান সম্প্ৰদায়ত বসবাস কৰা বুলি ভাবি সেই ল'ৰা ছোৱালীজনক গান গোৱাটো গুণাহ বুলি নাভাবিব। কিয়নো মই পূৰ্বতেও কৈছোঁ, আজিও ক'ম, ভৱিষ্যতেও ক'ম যে ধৰ্মই কিন্তু কোনো প্ৰতিভা বিকাশৰ পৰা বাধা আৰোপ নকৰে। ধৰ্মই সংস্কাৰ হোৱাটো বিচাৰে, ধৰ্মই সমাজখন একত্ৰিতকৰণ হোৱাটো বিচাৰে আৰু মুছলমান ধৰ্মটোৱে হৈছে পৃথিৱীৰ আটাইতকৈ শ্ৰেষ্ঠ ধৰ্ম বুলি পণ্ডিতসকলে কয়। গতিকে এই ধৰ্মটোত যদি প্ৰতিভা বিকাশৰ ক্ষেত্ৰত যদি বাধা আৰোপ হয় তেতিয়াহ'লে একাংশ ভণ্ডামী এই ধৰ্ম প্ৰচাৰকৰৰ বাবে এই ধৰ্মটো কুলগিত হ'ব। গতিকে এই পবিত্ৰ ধৰ্মটো কুলগিত হ'বলৈ নিদিব। আপোনালোকৰ অঞ্চলত থকা প্ৰতিভাসমূহ বিকাশৰ ক্ষেত্ৰত আপোনালোকে সাৰ পানী যোগাওক, তেওঁলোকক উৎসাহ জনাওক। মই ভাবোঁ আজি অনুষ্ঠানটো চাই থকাৰ পিছত তোমাক আৰু গান গাবলৈ নিদিওঁ বুলি নকয়, পঢ়াৰ সমান্তৰালভাৱে গানৰ যাত্ৰা অব্যাহত ৰাখিবা। বহুত এনেকুৱা মানুহ আছে যিয়ে এতিয়া এ আৰ ৰহমানৰ পৰা আৰম্ভ কৰি আমাৰ বলিউড জগতত মুছলমান হোৱাৰ পিছতো তেওঁলোকে দপদপাই আছে। তোমাক আশীৰ্বাদ কৰিছোঁ আৰু অনুষ্ঠানটো চাই থকা দৰ্শকসকলৰ পৰাও আশীৰ্বাদ বিচাৰিম। কি ক'বা এই অনুষ্ঠানটোৰ মাধ্যমেৰে তোমাৰ ছাত্ৰ সমাজ যেতিয়া পঢ়ি আছা, শিক্ষকসকল আছে, লগৰ সমনীয়া আছে আৰু এটা সমাজ ব্যৱস্থা এখন পাইছা যিখন সমাজ ব্যৱস্থাই যিখন মানুহে ওচৰ চুবুৰীয়া মানুহবিলাকে তোমাক গান গাবলৈ অলপ বাধা বা ছাপৰ্ট নকৰে, এই অনুষ্ঠানটোৰ মাধ্যমেৰে কি ক'বা তুমি? মোক ছাপৰ্ট কৰে মায়ে আৰু বাবাই, কাৰণ আমাৰ গাঁওবাসীবিলাক এদিন আমাক মাৰিলে, সিহঁতে আমাক গান গাব দেখি কি গান গোৱাৰ কাৰণে তোমালোকক মাৰিছে? এনেই গান গাওঁ যে সেইকাৰণে। অনুষ্ঠানটোত অকণমান বেয়া লাগিছে যে দৰাচলতে এনেকুৱা ধৰণৰ মানুহ আমাৰ সমাজ ব্যৱস্থাত আছে, যা হওক কিছু অজ্ঞানী বুলি কৈছোঁ। শুনা আলিম, তুমি এতিয়া শক্তিশালী হ'ব লাগিব, তুমি জুইৰ দৰে হ'ব লাগিব, সূৰ্যৰ দৰে হ'ব লাগিব। আজি আমাৰ লগত লগ পাইছা, ভৱিষ্যতে যদি কোনোবাই তোমাক সংগীত যাত্ৰাকাৰৰ ক্ষেত্ৰত মাৰধৰ কৰে আমাৰ লগত যোগাযোগ কৰিবা, হ'ব? তুমি সংগীত ভালকৈ গাই যোৱা আৰু এই অনুষ্ঠানটোৰ মাধ্যমেৰে তুমি এটা অনুৰোধ জনোৱা মানুহখিনিক যাতে তোমাক ছাপৰ্ট কৰে আৰু তুমি যাতে আগুৱাই যাব পাৰা। মই কৈছোঁ যে সকলো ৰাইজক মোক আদৰেৰে আগবঢ়াই দিয়ে, দিয়া পৰামৰ্শ দিয়ে। ইয়াত আহিছোঁ, বহুত ভাল লাগিলে, আপোনাক থেংক ইউ জনাইছোঁ। ধন্যবাদ মোক জনাইছা। লগতে মই এটা কথা কৈছোঁ, কণমণি ল'ৰা যিহেতুকে তাৰ পঞ্চমমান শ্ৰেণীত পৰে, সি সমাজ ব্যৱস্থা কি নাজানে, সি ক্ৰিটিকেল বস্তুবিলাক নাজানে, সমাজ ব্যৱস্থাত ধৰ্ম কি নাজানে, সি মুছলমান সম্প্ৰদায়ত জন্মগ্ৰহণ কৰাৰ বাবে তাৰ ধৰ্ম জন্মসূত্ৰে পাইছে। ভগৱানে তাক ধৰ্ম দি পঠোৱা নাই বা আল্লাহে তেখেতক ধৰ্ম দি পঠোৱা নাই, আল্লাহ বা নেদেখাজনে এটা প্ৰতিভা দিছে, সেই প্ৰতিভাটো সঠিক দিশত নিৰ্দেশনা দিয়াৰ ক্ষেত্ৰত গুৰুত্ব দিয়ক। মই অনুষ্ঠানটো চাই থকা আমাৰ মুছলিম লীগৰ ছাত্ৰ সন্থাৰ প্ৰেছিডেণ্ট ছেক্ৰেটাৰীকো ক'ম যে আপোনালোকেও আপোনালোকৰ সম্প্ৰদায়ৰ লখিমপুৰৰ যিখিনি সজাগতামূলক সভা কৰাৰ প্ৰয়োজন আছে, ছাত্ৰ একতা সভাৰ, বিশেষভাৱে মুছলিম ছাত্ৰ সন্থাসকলক অনুৰোধ জনাইছোঁ যাতে আপোনালোকে সজাগতামূলকভাৱে কিছুমান অনুষ্ঠান গ্ৰহণ কৰক বা কিছুমান সভাৰ সৃষ্টি কৰক যাতে সমাজৰ পৰা এনেকুৱা ধৰণৰ অপ্ৰীতিকৰ ঘটনাবিলাক যাতে দ্বিতীয়বাৰ নহয়। এটা গান শুনিম, অতি সুন্দৰ কণ্ঠ তোমাৰ, কি গান শুনাবা? গোৱালপৰীয়া, গোৱালপৰীয়া লোকগীত এটা আমাৰ দৰ্শকসকলক শুনাব লাগে। বাৰ মাছে তেৰ ফুল ফুটে, বাৰ মাছে তেৰ ফুল ফুটে, বছৰে ফুটে হলা চৈ নাযায় যমুনাৰ জলে, বছৰে ফুটে হলা চৈ নাযায় যমুনাৰ জলে, ও তোমৰা নাযায় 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 চৈৰে ঐ না যমুনাৰ জলে, ও তোমরা না যায় না যায় না যায় সইরে ওই না যমুনার জলে, যে ঘাটে ভরিব আরো জল,
যে ঘাটে ভরিব আর জল সেই ঘাটে কানাইয়া সই না যায় যমুনার জলে সেই ঘাটে কানাইয়া সই না যায় যমুনার জলে ও তোমরা না যায় না যায় না যায় সই রে ওই না যমুনার জলে অতি সুন্দৰ গোৱালপৰীয়া এটা গীত আপোনালোকক উপহাৰ দিলে। জ্যোতি সংগীতৰ চৰ্চা অব্যাহত ৰাখিছে সমান্তৰালভাৱে। জ্যোতি বিষ্ণু সকলোকে এই শিপা যিবিলাক মানুহে সাংস্কৃতিক পথাৰখন জীপাল কৰি থৈ গৈছিলে, যিবিলাকৰ সৃষ্টিয়ে সাংস্কৃতিক পথাৰখনক পুনৰবাৰ আমাক গৌৰৱান্বিত কৰে, তেনেকুৱা ধৰণৰ ব্যক্তিসমূহৰ গানো চৰ্চা অব্যাহত ৰাখিছে আলিমে। এটা জ্যোতি সংগীত শুনিম। লুই তরে পানি যাবি ও বই লুই তরে পানি যাবি ও বই সন্ধিয়া লুই তর পানি হনু আলি শহরে নগরে যাবি ও বই জয়ারে কীর্তি দেখে জগতলৈ লুই তরে পানি যাবি ও বই লুই তরে পানি যাবি ও বই মাটিরে দেহাতি এরি জয়ে মতি জ্যোতিরে দেহাতি লই যাওতি যুগিয়া কীর্তি রাখিলা সানে কি জগতলৈ লুই তরে পানি যাবি ও বই লুই তরে পানি যাবি ও বই। ধন্যবাদ আমিনুর আলী। এয়া লক্ষিমপুর জেলার গাঁও শিঙিদলির নিবাসী এজন কণমানি ছাত্ৰ। অনুষ্ঠানত সময় হৈছে কণ্টেক্ট বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত মই এখেত আলীৰ মাতৃৰ ওচৰলৈকে যাম, পৰিয়ালৰ লোকসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম জীয়া জীৱনৰ বাস্তৱ ছবি, সংগ্ৰাম কৰি কিদৰে তেওঁলোকৰ যাত্ৰাপথ সেউজীয়া কৰিবলৈ চেষ্টা কৰি আছে, আজি বন্ধু নামৰ অনুষ্ঠানটোত তেওঁলোকে কিয় আহিবলগা হ'ল। অনুষ্ঠানত সময় হৈছে কণ্টেক্ট বাণিজ্যিক বিৰতি। আপোনালোক আঁতৰি নাযাব, আহি আছোঁ অতি সোনকালে আপোনালোকৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকক। বন্ধু এই সেউজীয়া বাস্তৱ আমিনুৰ আলী আছে। আমিনুৰ আলীৰ মাতৃ আমিনা বেগম এতিয়া মোৰ লগত উপস্থিত আছে। আমিনা বেগমত এটা সময়ত চকু অকণমান চলচলীয়া হৈ পৰিছিল যেতিয়া পুত্ৰই কৈছিল যে মই গান গোৱাৰ বাবে পৰিয়ালৰ লোকসকলে বা একাংশ মানুহে, সেই সমাজ ব্যৱস্থাৰ একাংশ মানুহে আক্ৰমণ কৰিছিলে। এই আক্ৰমণৰ যি বাস্তৱ জীয়া ছবি বা কেনেকুৱা ধৰণৰ পৰিস্থিতি হৈছিলে সেই সময়ত মাতৃয়ে বুজি পাব, পিতৃয়ে বুজি পাব, আজি অনুষ্ঠানটো চাই থকা মানুহবিলাকে বুজি পাব। দৰাচলতে এটা পৰিয়ালক যেতিয়া প্ৰতিভাসমূহ বিকাশ কৰাৰ বাবে এটা গান গোৱা হয় বা কবিতাৰ সৃষ্টি কৰা হয়, যিজন ল'ৰাই ৰাষ্ট্ৰীয় ভাষাত এটা গান লিখিবলৈ প্ৰয়াস কৰিছে, তেনেকুৱা ধৰণৰ এটা পৰিয়ালত যেতিয়া পিতৃ মাতৃয়ে সেই ল'ৰাজনৰ প্ৰতিভা বিকাশৰ বাবে কিছুমান প্ৰয়াস কৰে আৰু এই প্ৰয়াস কৰাৰ পিছত যদি তাৰ ওচৰৰ চুবুৰীয়াৰ মানুহখিনিয়ে যদি তাক নৈৰ্থক দৃষ্টিভংগীৰে চাই আক্ৰমণ কৰিবলৈ চেষ্টা কৰে, তাৰ বেদনা কিমান মাতৃয়ে বুজি পায় আৰু মাতৃৰ চকু চঞ্চল হোৱাটো তেনে স্বাভাৱিক। মই আমিনা বেগম আপোনাক স্বাগতম জনাইছোঁ। মই ভাবোঁ অসমত কনকলতাৰ জন্ম হৈছিল, অসমত বহু তেনেকুৱা বীৰ মহিলাৰ সৃষ্টি হৈছিল, বীৰাংগনাৰ সৃষ্টি হৈছিল, মূলা গাভৰুৰ সৃষ্টি হৈছিল। আপুনিও আপোনাৰ সমাজ ব্যৱস্থাত তেওঁলোকক নিদৰ্শন হিচাপে ল'ব লাগিব। কি হৈছিল সমগ্ৰ ঘটনা? গাঁৱৰ মানুহ আমাৰ ওচৰ চুবুৰীয়া যিখিনি আছে চবেই একেধৰণৰ মনোভাৱ নহয় আৰু ছাপোৰ্ট সিহঁতে কৰা নাই, কিন্তু কিছুমান আছে নিজৰ মানুহৰ ফালৰ পৰাই ছাপোৰ্ট নাপাওঁ, গাঁও বাহিৰ কথা বাদেই দিলোঁ সিহঁতৰ, কিন্তু সেই নিজৰ মানুহখিনি যদি আগবাঢ়ি আহে এটা সময়ত মই ভাবোঁ যে আমাৰ ওচৰ চুবুৰীয়াবিলাকো বুজি পাব। সেইটো কাৰণে মই কৈছোঁ গাঁওবাসী আজি নহ'লেও দুদিন পাছত হ'লেও বুজি পাব। মোৰ নিজৰ যিখিনি পৰিয়াল আছে সেই পৰিয়ালখিনিয়ে বুজি পাওক আগত, যি সিহঁতৰ ল'ৰাই হওক বা যিয়ে নহওক মাকে শিক্ষা দিয়ে বা যিয়ে কৰে, চব যদি যেতিয়া নেকি পৰিয়ালৰ ছাপোৰ্টটো পোৱা যায় তেতিয়া মই ভাবোঁ যে আগবঢ়া ৰাস্তাটো সহজ হৈ আহে। তেতিয়া মই যিটো ৰাস্তাটোত মই যেনেকৈ কৰি আহিছোঁ মোৰ কাৰণে বহুত কষ্ট,
বা মই কেতিয়াবা ভাগৰি যোৱাৰ নিচিনাও হৈ যাওঁ, কি কৰিম কি নকৰিম, ল'ৰাটোক কেনেকৈ শিকাম। হ'লেও আকৌ কিছুমান সময়ত যেতিয়া মোৰ মানুহজনৰ লগত, হাজবেণ্ডৰ লগত কথা পাতোঁ, তেতিয়া অলপ মই ভাঙি পৰিলে সি মোক সাহসটো দিয়ে, স্বামীয়ে আপোনাক সম্পূৰ্ণ ছাপোৰ্ট কৰে দিয়ে। মই ভাবোঁ যে মই এটা কথাই কওঁ যে মানুহে কয় মানুহে কেতিয়া আল্লাহৰ সমান হ'ব নোৱাৰে, সেইখিনি কথা কয়। কিন্তু মই ভাবোঁ যে আল্লাহ আমি দেখাও পোৱা নাই, কিন্তু তাক মই আমি বিশ্বাস কৰোঁ যে সি আমাৰ আছে বুলি। তে মই সেই তাৰ আল্লাহৰ পাছতে যেন মোৰ স্বামীজনকে মই ভাবোঁ আৰু, কাৰণ প্ৰতিটো ক্ষেত্ৰতে মোক এনেকৈ ছাপোৰ্ট কৰে আৰু। বেলেগে নকৰিলেও, কাৰণ মোৰ জন্মদাতা পিতাও মোক ছাপোৰ্ট নকৰিলেও মোৰ মানুহজনে মোক ছাপোৰ্ট কৰে, মই যি কথাটো কওঁ সেই কথাটো মানি লয়। সেইটো কাৰণে মই ল'ৰাটোক আজিয়ালৈকে আনিব পাৰিছোঁ। তাৰপিছত গাঁওবাসীক এটা কথাই কওঁ যে আপোনালোকে নিজৰ বুলি যি মনোভাৱে ভাবে, কিন্তু আমাক যাতে অলপ ছাপোৰ্ট দিয়ে, ল'ৰাটোৰো অলপ ভাল ব্যৱহাৰ পালে আমি যেন মনটো অলপ ভাল পাওঁ, যে নিজৰ মানুহে, বেলেগ মানুহে যিকোনো এটা কামত আঘাত দিলে সেইটো মানি ল'ব পাৰি, ইমান কষ্টও নহয়। কিন্তু গাঁৱৰবাসী মানুহবিলাকে কিবা এটা ক'লে সেইটো কষ্ট, মানে সেইটো অনুভৱ কৰিলে মানে সেইটো মানে নিজে অনুভৱো কৰিব নোৱাৰি, মানে ইমানে কষ্ট হয়। মই দৰ্শকসকলক জনাইছোঁ, লখিমপুৰৰ শিঙিদলি দলিম আপোনালোকক, শিঙিদলনি গাঁৱৰ মানুহবিলাকে দৰাচলতে গৌৰৱবোধ কৰিব লাগে যে আজিৰ অনুষ্ঠানৰ মোৰ অতিথি আমিনুৰ আলী আৰু আমিনা বেগম, এওঁলোকে কিন্তু সৃষ্টিৰ জৰিয়তে আমাৰ ষ্টুডিঅ'ৰ বাকৰি উপস্থিত হৈছেহি। যদি সেই প্ৰতিভা নাথাকিলেহেঁতেন, যদি সেই সংগ্ৰাম নকৰিলেহেঁতেন, তেতিয়াহ'লে আজি আমাৰ সৈতে আপোনাৰ আলোচনা নহ'লহেঁতেন। মই অনুষ্ঠানটো চাই থকা সেই অঞ্চলৰ একাংশ, যি একাংশ মানুহে গঠনমূলক চিন্তা চৰ্চা নকৰে, সেই অংশ মানুহক কৈছোঁ যে আপোনালোকে পৰচৰ্চা পৰিত্যাগ কৰক। চন্দ্ৰত মানুহ অৱতৰণ কৰিছে, অকণমান গঠনমূলক চিন্তা চৰ্চা কৰক, যাতে আমিনুৰ আলীয়ে আপোনালোকৰ অঞ্চললৈ গৈ গৌৰৱবোধ কৰি আনিব পাৰে। কাৰণ ৰাষ্ট্ৰীয় ভাষাত এটা গান লিখাটো ইমান সহজ কথা নহয়, যিটো সি প্ৰয়াস কৰিছে। মাতৃ হিচাপে আপুনি তাক আনুষ্ঠানিক শিক্ষা দিব পৰা নাই সংগীতৰ ক্ষেত্ৰত, অৰ্থনৈতিকভাৱেও যথেষ্টখিনি স্বাৱলম্বী নহয় কথাখিনি গম পাইছোঁ অনুষ্ঠানত। মাতৃ হিচাপে আপুনি তাক সংগীত শিকাই আছে, কেতিয়াবা অনুভৱ হয় যে মই সংগীতবিলাক যে শিকাই আছোঁ তাক ভুলকৈ শিকালোঁ নেকি, বা কেনেকৈ ধৰণে আপুনি সংগীতবিলাক শিকাই আছে তাক এতিয়া? শিকাই আছোঁ, মোৰ গানৰ নাচ গানটো মই সৰুৰ পৰাই ভাল পাইছিলোঁ, কাৰণ যিহেতু আমাৰ সেইটো নহ'ল, সৰুতেও বিয়া হ'ল, তেতিয়া মনত ভাবিলোঁ যে যিয়ে নহওক মোৰ, কিন্তু মোৰ সন্তানে সেইখিনি কৰিব বুলি সিহঁতৰ ভালত মই আশাটো ৰাখিলোঁ। পিছত মোৰ ল'ৰাটো যেতিয়া অলপ বয়স হ'ল, পঢ়িব দিলোঁ, তেতিয়া সি মানে এনেকৈ চাওঁ তাৰ গানৰ আগ্ৰহটো মানে এনেকৈ হৈছে, ৰাতি শুই থাকোঁতে গান গায় কেতিয়াবা সপোনত, এনেকুৱা হয়। পিছত মই এদিন আমাৰ ঘৰত আলহী আহিলে, আমাৰ গুৰু হয়, তাৰপিছত তাৰ লগত শুব দিলোঁ, ৰাতি বোলে গান গাইছে, হাত ভৰি বোলে লৰচৰ কৰিছে, তাৰপিছত মোক ৰাতিপুৱা উঠি কৈছে বোৱাৰী ল'ৰাই মানে এনেকৈ এনেকৈ কৰিছে ৰাতি। পিছত মই কথাটো খুলি ক'লোঁ যে এনেকৈ এনেকৈ কথা, ল'ৰাই গান গাব বিচাৰে। তাৰপিছত মানে মই বাপেকক ক'বলৈ তেতিয়া সাহস পোৱা নাই যে কি ক'ম গানটো ঘপককৈ, গানৰ বিষয়ে যিটো অঞ্চলত আমাৰ এইটো নাই। তাৰপিছতে ভাবিলোঁ এনেকৈ কি কৰা যায়। পিছত ল'ৰাই মানে এনেকৈ ক'লে যদি তুমি মোক গান শিক্ষা নিদিয়া মই স্কুল নাযাওঁ। তেতিয়া মই আৰু বেছিকৈ বিপদত পৰিলোঁ। তাৰপিছত হ'লেও মই তাক মানে বুজাই মেলি স্কুললৈ পঠিয়াওঁ, আহে। এদিন স্কুলত মানে জিৰণি সময়ত নেকি ছাৰে, প্ৰিন্সিপাল ছাৰে গান গাব দিছে তাক, তেতিয়া সি ভালপোৱা গানটোৱে গাই দিলে, তেতিয়া ছাৰো ভাল লাগিলে। পিছত ছাৰে মোক ফোন কৰিছে যে বাইদেউ আপুনি স্কুললৈ আহিব, আপোনালোক আলোচনা এটা আছে। পিছত স্কুলত গ'লোঁ, আমাৰ সেই প্ৰিন্সিপাল ছাৰজনে মোক, তেখেতৰ মংগল সিং পাদি, সিহঁত সেই ছাৰজনে মোক ক'লে যে তুমি কাম এটা কৰা, তোমাৰ ল'ৰাক যদি পাৰা মানে গানৰ সংগীতৰ চেষ্টা কৰা মানে তাক দিবলৈ। তেতিয়া ছাৰক ক'লোঁ, ছাৰ আপুনিতো জানেই আমাৰ এনেকুৱা, আমি তেনে ডাবল ইফালে ল'ৰাটোক প্ৰাইভেটত পঢ়াই আছোঁ, আকৌ সিটো খৰচাটো কেনেকৈ কৰিম, এতিয়া ঘৰত যদি কিবা এটা শিকাব যাওঁ এটা এঘণ্টা ক্লাছত 500 টকা লাগে। তাত বহুত কথা চিন্তা কৰিও মই সেইটো বিষয়ে ঘৰত আহি আলোচনা কৰিলোঁ। তাৰপিছতে মানুহজনে ক'লে হ'ব তেনেহ'লে কৰাচোন কি হয়। তাৰপিছত এনেকৈ কৰি ল'ৰাটোক মানে একমাহমান দিলোঁ, কিন্তু মানে পিছত গৈ পেলাই মানে নিজকে নিজে ভাবিছোঁ যে নোৱাৰিছোঁ, এজন মানুহৰ ইনকামৰ ওপৰত পৰিয়ালটো চলে। তাৰপিছত এনেকৈ ভাবি ক'লোঁ যে নাই, মই নিজে চেষ্টা কৰোঁ, কাৰণ যিহেতু মানুহে ভাবে যে মনত ইচ্ছা থাকিলে বোলে কৰিব পাৰে।
সেইটো বুলি মনত ইচ্ছা ৰাখি পেলাই নিজে তাৰপিছত ল'ৰাটোক মোবাইলত, মই ঘৰত ক'লোঁ যে আপুনি মোবাইল এটা কিনক যেনে তেনে কৰি, মই মোবাইলত গানবিলাক শুনি ল'ৰাই শিকাম। মানে য'তে লৈ যাওঁ মানে পইচাৰ খেল আহি যায়, য'তে শিকাবলৈ লৈ যাওঁ। তাৰপিছত মানুহজনে সঁচাকৈ মোবাইল এটা ল'লে, তাৰপিছত সেই মোবাইলৰ পৰা গানবিলাক মই শুনো, ল'ৰাক শুনাওঁ। কিছুমান যিবিলাক গানবিলাক ভাল লাগে সেই গানবিলাক মই লগে লগে নোট কৰি যাওঁ, সেইপৰা শুনি মই আগত গাওঁ, পিছত ল'ৰাটোক মানে সেনেকৈ চেষ্টা কৰোঁ। কিছুমান জেগাত মোৰ ভুল হ'লে ইয়াৰ শুধৰণিটো মই চেষ্টা কৰোঁ, তুমি এনেকৈ গোৱা, কাৰণ যিহেতু মোৰ সংগীতৰ শিক্ষা নাই হ'লেও মই ল'ৰাটোক শিকাব চেষ্টা কৰিছোঁ। এনেকৈ কৰি ল'ৰাটোক শিকাইছোঁ আৰু এইখিনিলৈ। যথেষ্ট এটা যদিও সংগ্ৰামী জীৱন, এটা সমাজ ব্যৱস্থাত সংগ্ৰামী জীৱন, এটা সংগ্ৰামী পৰিক্ৰমাত অতিক্ৰম কৰা এটা সহজ সৰল পৰিয়াল, কিন্তু স্বামী দেৱতাৰ যিটো সৃষ্টিশীল আৰু হাজবেণ্ডৰ যিটো ছাপৰ্টিং ছিষ্টেম, যিটো ছাপৰ্ট কৰে নিজৰ পত্নী দেৱতাক বা নিজৰ পত্নীক, সেইটোক লৈও কিন্তু শিকিব লগা আছে। আমাৰ অনুষ্ঠানটো চাই থকা দৰ্শকসকলক কৈছোঁ, আমি বহুত অশ অশ অট্টালিকাত থাকিব পাৰোঁ, বহুত অৰ্থ উপাৰ্জন কৰিব পাৰোঁ, কিন্তু এনেকুৱা ধৰণৰ পৰিয়াল কিছুমান আছে যিবিলাক পৰিয়ালৰ স্বামী আৰু পত্নীদেৱৰ মাজত মিলাপ্ৰীতি নাথাকে। যিখন সমাজ ব্যৱস্থাত স্বামী আৰু পত্নীদেৱৰ যদি মিলাপ্ৰীতি নাথাকে, তেতিয়াহ'লে তাত সুস্থ চিন্তাৰ আৱিৰ্ভাৱ নহ'ব। গতিকে এই ক্ষেত্ৰত কিন্তু আপুনি গৌৰৱান্বিত, আৰু আপুনি মাতৃ হিচাপে তেখেতক গান শিকাই আছে, পুত্ৰক একেলগে আজি আছে, একেলগে এটা কণ্ঠত গান শুনিম নে আপোনাৰ পৰা এটা প্ৰথম শুনি লওঁ? আপুনি ভালপোৱা এটা গান আমাৰ দৰ্শকসকলক শুনাব লাগে। ভালপোৱা গান এনেই যিহেতু আমাৰ ভালপোৱা দেশৰ গান বুলি ক'লে আমাৰ বিপিন চাওডাঙদাৰ গান এটা মনত পৰি যায়, তে সেনেকৈ গান এটা ক'লি মানুহ গাই দিছোঁ, হ'লেও তাৰ নিচিনা নোৱাৰোঁ, বিপিন দাৰ নিচিনা নোৱাৰোঁ, হ'লেও চেষ্টা কৰিছোঁ। দেশৰ বাবে মই আহিছোলাই, মোৰ দেশৰ মাটিৰ গান গাবলৈ সদায়, ভাৰতৰ পূৰ্ব দিশৰ সোণালী অসম, গৌৰৱে চিয়ৰো মই জয় অসম, জয় অসম, জয় অসম, জয় অসম। অতি সুন্দৰ এটা গান। বিপিন চাওডাং ডাঙৰীয়াই যদি চাই আছে অনুষ্ঠানটো, তেতিয়াহ'লে আপুনিও এবাৰ পাৰিলে লখিমপুৰত যদি যায় এবাৰ যোগাযোগ কৰিব পৰিয়ালটোৰ লগত। আকৌ তোমাৰ ওচৰলৈকে আহিছোঁ, মাতৃ কাষত আছে অৰ্থাৎ তোমাৰ গুৰু আছে। কোৱা হয় প্ৰতিজন শিশুৰে প্ৰধান শিক্ষয়িত্ৰীগৰাকী মাতৃ আৰু পৰিয়ালটো হৈছে প্ৰধান পঢ়াশালী, আৰু তুমি পঢ়াশালীৰ প্ৰধান শিক্ষয়িত্ৰীৰ পৰাই সংগীতৰ শিক্ষা গ্ৰহণ কৰি আছা, মাতৃ কাষত আছে। এতিয়া তোমাৰ সৰ্বশ্ৰেষ্ঠ গানটো আমাৰ দৰ্শকসকলক শুনাব লাগে, এতিয়ালৈকে গোৱা কি গাবা, তুমি আটাইতকৈ ভালপোৱা গান মাতৃ কাষত আছে। এটা সমাজ ব্যৱস্থাৰ পৰা সংগ্ৰাম কৰি আহি এখন মঞ্চত আজি এটা সময় পাইছা, সৰ্বশ্ৰেষ্ঠ গানটো আমাৰ দৰ্শকসকলক উপহাৰ দিব লাগে, সময়ো কম। सदी सिड़क जोड़ी में चांद सी दुल्हन, जमीन पे फलक से परी आ गई है, सुहाना लगता है दुल्हे का चेहरा, सुहाना लगता है दुल्हन का तो दिल दीवाना लगता है, दुल्हन का तो दिल दीवाना लगता है, पल भर में कैसे बदलते हैं रिश्ते,
पल भर में कैसे बदलते हैं रिश्ते, अब तो हर अपना बेगाना लगता है, दूल्हे का चेहरा सुहाना लगता है, दुल्हन का तो दिल दीवाना लगता है, दुल्हन का तो दिल दीवाना लगता है। ধন্যবাদ জ্ঞাপন কৰিছোঁ আমিনুৰ আলীক আৰু মাতৃকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতুকে এটা সংগ্ৰামী জীৱনত বাস্তৱ ভিত্তিক কিছুমান এটা অভিজ্ঞতা লৈ নিজকে আগবঢ়াই লৈ গৈছে। আপোনাৰ পুত্ৰক সমান্তৰালভাৱে নিজৰ সমাজ ব্যৱস্থাটো সংস্কাৰ কৰাৰ বাবে আগবাঢ়ি আহিছে আৰু পি আই নিউজৰ বাকৰিত আজি এই অনুষ্ঠানত সময় দিয়াৰ বাবে বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। তোমাৰো আলিমৰো মই সুস্বাস্থ্য কামনা কৰিছোঁ, এওঁলোকৰ পৰিয়ালৰ সুস্বাস্থ্য কামনা কৰিছোঁ, অনুষ্ঠানটো চাই থকা প্ৰতিজন দৰ্শকৰ সুস্বাস্থ্য কামনা কৰিছোঁ। বন্ধু, এক সেউজীয়া বাস্তৱ এই অনুষ্ঠানত আজিৰ অতিথিগৰাকীৰ ভৱিষ্যতটো যাতে এক সৃষ্টিৰ সেউজীয়া হওক, য'ত সৃষ্টি থাকিব, য'ত সেউজীয়া থাকিব তাত পোহৰ থাকিব, আৰু এই পোহৰেই সেই সমাজ ব্যৱস্থাত সংস্কাৰ হওক আৰু সেই পোহৰেই সমাজ ব্যৱস্থাৰ প্ৰতিজন মানুহক পোহৰাই তোলক, তাৰে কামনা কৰি মই নৱজ্যোতি কলিতাই আজিৰ অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ। চাই থাকিব পি আই নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে।